অঞ্চলত আমি এইটোৱে প্ৰথম নহয়, আগৰ পৰাই আমি বিহু পাতি আহিছোঁ। আমাৰ সংখ্যালয় অঞ্চলত বিহু নাপাতো বুলি কিছুমানে হয়তো আমাক ক'ব খোজে, কাৰণ বিহুটো কেতিয়াও ধৰ্মীয় উৎসৱ নহয়, বিহুটো অসমৰ জাতীয় উৎসৱ। গতিকে সকলো জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে বিহু পাতিব লাগে আৰু পাতি আছে। গতিকে কোনেও যাতে এইটো বিহুক ধৰ্মীয়কৰণ নকৰে। লগতে আমাৰ আজিৰ যি বহাগী উৎসৱ আমি বিহু পাতিছোঁ, এইটোত আমাক যথেষ্ট সঁহাৰি পাইছোঁ। চৰাঞ্চলৰ বহুত মানে হিলদল ভাঙি আমাৰ বিহু চাবলৈ আহিছে। প্ৰতিকল বছৰ বতৰ নেওচিও আমাৰ ৰাইজে আজি বিহু উপভোগ কৰিছে। সমাজ কল্যাণ পৰিষদৰ উদ্যোগত আজি ইয়াত যি ৰঙালী বিহু উৎসৱ পাতিছে, খুবেই ভাল লাগিছে। চৰাঞ্চলত এনেকুৱা এটা অনুষ্ঠান দেখি আমি খুবেই আপ্লুত হৈছোঁ। বিভিন্ন প্ৰান্তৰ পৰা বিহুৱা দলসমূহ আহিছে, বিহু নাচনীসমূহ আহিছে, ইয়াতে অনুষ্ঠান পৰিৱেশন কৰিছে। যেনে অনৈক্যৰ মাজত ঐক্য, আমাৰ খুবেই ভাল লাগিছে। বিশেষকৈ উদ্যোক্তা সমিতিয়ে আটাইখিনি অনুষ্ঠান ইমান সুন্দৰকৈ তেওঁলোকে চলাই লৈ গৈছে, আমি সেইকাৰণে উদ্যোক্তা সমিতিক বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ। চহৰ অঞ্চল বুলি ক'লে যে তাত সংস্কৃতি নাই বা অসমীয়া বিহুটো নাই তেনেকুৱা নহয়। ইয়াৰ আগতেও আমাৰ মাঘ বিহুত ভোগালী উৎসৱ ইয়াতে পাতিছিলে, আলুগুটিত ডাঙৰকৈ পাতিছিলে, তাত তেওঁলোকে উৎসৱ পাতিছিলে, মঞ্চ সজাইছিলে, মেজিঘৰ সজাইছিলে, আমি তাত আহিছিলোঁ, সকলোৱে সহযোগ কৰিছিলোঁ। ঠিক তেনেকৈ এইবাৰ আহিছোঁ, এই বৃহত্তৰ চহৰ অঞ্চলৰ সকলো মানুহ আজি শিল দল ভাঙি ওলাই আহিছে, খুবেই ভাল লাগিছে। আৰু ইয়াত স্থানীয় যিটো বিহুৱা দল চহৰ অঞ্চলত যিটো বিহু দলে প্ৰথমে তেওঁলোকে বিহু নৃত্য পৰিৱেশন কৰিছে, খুবেই ভাল লাগিছে, আমি আপ্লুত হৈছোঁ। অসমীয়া গহনাৰ প্ৰতি মোৰ আছে বিৰাটেই দুৰ্বলতা, কিন্তু পচন্দৰ গহনা বিচাৰি দোকানে দোকানে ঘূৰি ফুৰিবলৈ সময়ৰ অভাৱ। সেয়েহে মই আহিছোঁ সুঞ্জনী জুৱেলাৰীলৈ। ঢোলবিৰি, জোনবিৰি, দুগদুগিকে আদি কৰি বিভিন্ন পৰম্পৰাগত অসমীয়া গহনাৰ লগতে ইয়াত পাব বিশুদ্ধ সোণৰ অসমীয়া গহনা। দেখুৱাব নেকি? সুন্দৰ কাপোৰযোৰৰ লগত দুপদ ধুনীয়া অসমীয়া গহনা পিন্ধি নিজকে সজাই ওলাই যাবলৈ এতিয়া আৰু চিন্তা কৰাৰ প্ৰয়োজন নাই। কাৰণ ৰূপৰ ওপৰত সোণৰ কাম কৰা অসমীয়া গহনাৰ লগতে খাটি সোণেৰে তৈয়াৰী অসমীয়া গহনা এতিয়া পাব আপোনাৰ নিচেই ওচৰতে। আজি আহক যোৰহাটৰ সুঞ্জনী জুৱেলাৰীলৈ। সুঞ্জনী জুৱেলাৰী BIS হলমাৰ্কযুক্ত তথা অসমীয়া গহনাৰ নিৰ্ভৰযোগ্য প্ৰতিষ্ঠান, 80 ৰোড তৰাজান, যোৰহাট।